Hello everyone, good morning. মোৰ নতুন এটা ভিডিঅ' লৈ সকলোকে স্বাগতম জনাইছো আৰু এতিয়া ৰাতিপুৱা খাই বৈ আজৰি হলো বেটিকো গাপা ধুৱালো গাপা ধুৱাই কিনে আকৌ শুৱাই দিলো আৰু আমাৰ গলু স্কুল গল বৰখাও স্কুল গৈছে দেতা অলপ ঘৰৰ বজাৰ কৰিবলৈ গৈছে মা ভিতৰত আছে টিভি চাই আছে নে কিবা কৰি আছে চাগে তাৰপিছত ভাইটি ক'ৰবাত যাব চাগে এতিয়া ভাইটি ক'ৰবাত যাবলৈ ওলাইছে মই এনেই আছিলোঁ মই ভিডিঅ'কে কৰোঁ বুলি ভাবিলোঁ আৰু আমাৰ বিকি দুলীয়াজনত আছে দুলীয়াজনৰ ঘৰত আহিব চাগে আজি পাছবেলা টাইমত তাৰপিছত আহকচোন তেতিয়াহ'লে আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ আৰু প্ৰথমে মই এতিয়া দেখুৱাব লৈছোঁ ভাইটিৰ গাড়ীখন হা ভাইটিৰ গাড়ীখন কিবাকিবি কৰি আনিলে কালি যোৱাকালি সেই দেখুৱাওঁ বুলি ভাবিছোঁ আপোনালোককো আকৌ ভাবিব চাগে কিছুমানে যে গাড়ীখন দেখুৱাইছে কিনো বৰহে আমি গাড়ী দেখি পোৱা নাই নেকি বুলি মানে কি হ'ল মোৰ ভিডিঅ'ত সকলোৱে কমেণ্ট কৰি থাকে দীপাংকৰক দেখুৱাবা দেখুৱাবা বুলি মোৰ যিকেইটা ছাবস্ক্ৰাইবাৰ আছে ভাইটিৰ ভিডিঅ' চাই আহিছে মোৰ ভিডিঅ' চাবলৈ সেইকাৰণে ভাইটিক চাব বিচাৰে আৰু মোৰ ভিডিঅ'ত অকণমান সেইকাৰণে অকণমান হ'লেও দেখুৱাওঁ আৰু তাকে ভাইটিৰ গাড়ীখনো কালি কেনেকুৱা কৰি আনিলে মই অলপ দেখুৱাব বিচাৰিছোঁ আহকচোন চাওঁ ভাইটিৰ ভিডিঅ'ত পাবই ভালকৈ আৰু মই এনেও ইমান ভালকৈ একো ক'বলৈও নাজানো কি লগাইছে কেনেকুৱা লগাইছে নামো ভালকৈ নাজানো এনেই অকল ভিডিঅ' কৰিব লাগে না কৰি থাকোঁ আৰু আহকচোন তেতিয়াহ'লে চাওঁ এইপিনে চাওক গাড়ীৰ নিউ লুক এটা কৰিলো এইপিনে ভাইটি সেইবোৰ নিজে লগাইছে তেনে কোনেহে লগালে লগাই দিলে হেনো ভালেই লাগিছে মজা লাগিছে এতিয়া বেটি শুই উঠিলে নহ'ল উঠিলা আমি এতিয়া অকণমান পিছত মাহীক আনিবলৈ যাম স্কুলৰ পৰা ন কে এইপিনে আমাৰ দেউতাও আহিলে ন বেটি এইবোৰ এতিয়া দেউতাই বজাৰ কৰি আনিলে এইকেইটা মেইন বস্তু চানা আনিছে মোলৈ এইপিনে এতিয়া ভাইটিও আহিলে দেউতা ভাইটি লগতে আহিছে ক'ৰবালৈ গৈছিলে মইনাটিও শুই আছে আকৌ শুলে এতিয়া বিছানাত এইপিনে অকণমান মই বুনিয়াও খাইছোঁ ঐ মোৰ চানাখিনি লৈ থাকিলে টিভি চাইছে আমি যাম মাছক দানা দিবলে মাছে দানা নাখায় বিস্কুট খায় অকল মাছক দানা দিয়া চলে পলাইছে
এটা ভিডিওত আছে যে বিস্কুট দিবলৈ যাওঁ মাছক পুখুৰীত বুলি কিনি বিস্কুটৰ পেকেটে এটা থাকিনি পলালে এই ঘৰটোহেঁত আমাৰ আৰু দুদিনমান পিছত মেৰামতি কৰিব ইয়াত ড্ৰাইভাৰবোৰ আহি থাকিবহি আহিছিলেহে এতিয়া গাড়ী থৈ কিনি পলালে বাইকখন ডাইটিহঁতৰ ঘৰত থাকে যে সেয়া পৰা লৈ কিনি পলাব এতিয়া এতিয়া মই যাওঁ বৰষা কানিবলৈ চিপধাম আমাৰ বেটিটো এতিয়া মা আৰু দেউতাক পাইছে যদি আৰু তাক একো নালাগে দেউতাক পালে আৰু বেটিক একো নালাগে দেউতাৰ লগতে খেলিব দেউতা ক'বলৈ যোৱাৰ আগত তাক গাড়ীত উঠাবই লাগিব ইমান সৰুতে 4 মাহ হৈছেহে ওলমি দিয়ে দেউতাৰ লগত গাড়ীত উঠিবলৈ এতিয়া দেউতা আকৌ চিঞৰি চিঞৰি খেলি আছে সেয়ে আকৌ মই ঘৰলৈ গ'লে মানে 3 দিনমান থাকিলে আকৌ দেউতা ইয়াত দুখ কৰি থাকে মাতি থাকে আকৌ মই তাৰপৰা আহি দিলে মানে তাৰ মানুহখিনিও সেয়া দুলীয়া গাঁৱৰ মানুহখিনিও মানে আমাৰ ঘৰৰ ওচৰখিনিও বেয়া লাগে বেটীৰ লগত খেলিবলৈ নাপায় আকৌ ইয়াত নাথাকিলে দেউতাও বেয়া লাগে বেটীৰ লগত খেলিবলৈ নাপায় মই মানে সেইকাৰণে এসপ্তাহ ইয়াত এসপ্তাহ তাত থকা হয় আৰু উপায় নাই ওচৰতে বিয়া হৈছে যেতিয়া আৰু ভালেই আৰু অহা যোৱা কৰি থাকিবলৈ ভাল দুলীয়াজান আৰু তিনিচুকীয়ানো কিমান দূৰ অহা যোৱাই হৈ থাকে মোৰ আকৌ বৰষা ঘৰলৈ যায়গৈ বৰষা ঘৰলৈ যোৱাৰ লগে লগে মোৰ এসপ্তাহ পিছত আকৌ মোৰ আহিবলৈ হয়ে নহয় আকৌ বৰষাও পোনাই দিয়ে ইয়ালৈ স্কুলৰ বাহিৰে মনে মনে পলাই দিয়ে মাকে ফোন কৰে আমাৰ চোন গ'ল নেকি অঁ আহিলে বৰষা ইয়ালৈ অহা যোৱা আকৌ সেই আমাৰ পেহীজনী সৰু পেহী চিম মোৰ মানে অকল ঘৰলৈ অহা যোৱা আমাৰ এতিয়া ল'ৰা ছোৱালী ডাঙৰ হোৱা নাই আৰু দুদিনমান হয় দুবছৰমানৰ পিছত আৰু অহাটো কমি যাব তেতিয়া একেবাৰে 2 মাহৰ 3 মাহৰ পিছত ঘৰলৈ আহিবলৈ পাম যিমান ওচৰ হ'লোঁ ল'ৰা স্কুল দিয়াৰ পিছত সেই এতিয়া ল'ৰা স্কুল নাই আৰু এতিয়াই ফুৰি ল'ম মানে ক'ত এতিয়া দূৰলৈ যাবও নোৱাৰি ল'ৰা চৰ্দি পাব চিন্তাই আৰু চবতকৈ দুখৰ বস্তু এটা দেখাম দেই এতিয়া 6 মিনিট বহুত দুখত শুই আছে ভাইটি এৰি থৈ পলালে তাক আমাৰ বেটি ইমান ঢিলে বিকি হাঁহিছ আকৌ বেটিকান বেটিকান মাত ঝুকাই ৰাস্তাটোত আমাৰ বেটি গাড়ী উঠিলে বৰ ভাল পায় আইঅ মান ঝুকাৰ হয় না ক'ত চুনু আহিলে কিনো চাই চাই গৈছে ল'ৰাজনীয়ে ৰখিলেই কান্দে আমাৰ বেটিয়ে গাড়ী এতিয়া আমি গৈ আছো চুনুক আনিবলৈ চিপধাম এতিয়া আমাৰ বিকি আহিলে বিকিৰ লগত গৈছো বিকি হাই গলে গলো আহিল আছে আমাৰ লগত ওলমি ল'লে এতিয়া আকৌ কিন্দাজৰ খাং বুলি গেজু লগাব আমাৰ মইনা শুই থাকিলে গাড়ী উঠি বৰ ভাল পায় আমাৰ ছোৱালীজনী একদম হাঁহি নৰখে এটা গাড়ী উঠিলে ভালকে লৈ লওঁ বেটি যদি পাই গলোহি আমি শিৱধাম সেইকেইজনী আমাৰ ভণ্টিকেইজনী আকৌ চিঞৰ দুটা এজনী আমাৰ পম্পী গেলি বাই বাই এজনী আমাৰ ধুনু চুনু নামখন একে ধুনু চুনু পম্পী ভাগিন্তি এইপিনে আমাৰ পকৰি ল'লো পকৰি আলু চপ মইনা হৈ উঠিলা আমি আচাৰ বনাইছো ন মাহীৰ লগত থাকা দেই গুড ইভিনিং সকলোকে আৰু যোৱাকালি মই ঔটেঙাকেইটা আপাহেঁতি লৈ গ'ল সেইকাৰণে আৰু দুটা নিজে খুচি খুচি পাৰিলোঁ পাৰি কিনি এতিয়া
কাটিবলৈ বহুত কষ্ট, বাঢ়িবলৈ কষ্ট, সেইকাৰণে দুটাই বনাইছোঁ। কেনেকুৱা হৈছে চাহ? এইপিনে মোৰ ঔটেঙা আচাৰ, এইখিনি এতিয়া 7 দিনমান ৰ'দত দিব লাগিব, তাৰপিছত খাবলৈ পাৰি আৰু। এতিয়া অকণমানকৈ বনাইছোঁ। ঔটেঙা গছৰ পৰা পাৰিবলৈও কষ্ট, আকৌ কাটি থাকিবলৈও বৰ কষ্ট। এইপিনে দেখিবলৈ বৰ ধুনীয়া হৈছে, কেমেৰাত দেখিবলৈ বৰ বেছি ভাল লগা নাই, ওচৰৰ পৰা বেছি ভাল লাগিছে। খাবলৈ এতিয়া কেনেকুৱা হয় 7 দিনমানৰ পিছতহে গম পাম। আমাৰ গলুৱে চাই আছে। হেল্ল' হাই ফ্ৰেণ্ড, এটা উলি ল'বি যে, তাৰপিছত উলি দে, নিবাৰ জানে এটা মুখত লগাওঁতে কিমান টাইম লাগে। আৰু এইপিনে বনালোঁ এতিয়া চানা দাইল, আলু, এনেকৈ বনাই দিছোঁ। বেলেগ চব্জি একো নাই ঘৰত। এতিয়া মাও যাব বিয়া খাবলৈ, এতিয়া ৰাতি বিয়া নোৱাব, আজি কইনা নোৱাব, সেইকাৰণে আজিৰ ভিডিঅ'টি মই ইমানতে সামৰণি মাৰিছোঁ। ভিডিঅ'টি চাব আৰু কেনে পালে জনাব, লগতে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।